সাবধান, উৎকট গৰমে প্ৰাণ লৈছে ইজনৰ পিছত সিজন লোকৰ। গৰমে দহিছে ভাৰতৰ কেইবাখনো ৰাজ্য। গৰমৰ বাবে কেইবাখনো ৰাজ্যত বতৰ বিজ্ঞান বিভাগৰ অৰেঞ্জ এলাৰ্ট। মহাৰাষ্ট্ৰৰ ভূষণ বঁটা প্ৰদান অনুষ্ঠানত হিটষ্ট্ৰকত মৃত্যু 11 জনকৈ লোকৰ। ৫০গৰাকীৰো অধিক চিকিৎসাধীন। দেশৰ ভিন্ন প্ৰান্তত গ্ৰীষ্ম প্ৰৱাহৰ বাবে ভয়ংকৰ পৰিস্থিতি। পশ্চিমবংগ, উৰিষ্যা, অন্ধ্ৰপ্ৰদেশ, বিহাৰকে ধৰি ভাৰতৰ কেইবাখনো ৰাজ্যত গ্ৰীষ্ম প্ৰৱাহ। গ্ৰীষ্মৰ বাবে অসুস্থতাত ভুগিছে 120ৰো অধিক লোক। পৰৱৰ্তী 3-4 দিনলৈ ৰাজ্যকেইখনত একেই পৰিস্থিতিৰ সম্ভাৱনা। উৰিষ্যাত পাৰ স্তম্ভই স্পৰ্শ কৰিছে 43.5 ডিগ্ৰী চেলচিয়াছ। দিনটোত বিশ্বৰ আটাইতকৈ বেছি গৰম স্থান হিচাপে চিনাক্ত উৰিষ্যা। 43.2 ডিগ্ৰী চেলচিয়াছেৰে গৰমৰ দ্বিতীয় স্থানত আছে মহাৰাষ্ট্ৰৰ চন্দ্ৰপুৰ। দেশৰ অধিকাংশ প্ৰান্ততে গৰমৰ প্ৰকোপ অধিক হ'ব পাৰে। ইতিমধ্যে গ্ৰীষ্ম প্ৰৱাহক লৈ সতৰ্কবাণী প্ৰদান কৰিছে বতৰ বিজ্ঞান বিভাগে। গৰমে দিল্লী, পাঞ্জাব, হাৰিয়ানা আৰু উত্তৰ পশ্চিম ভাৰততো ক্ষতি কৰিব পাৰে। গৰমৰ বাবে কেইবাখনো ৰাজ্যত বতৰ বিজ্ঞান বিভাগে প্ৰদান কৰিছে অৰেঞ্জ এলাৰ্ট। ইতিমধ্যে গুৱাহাটীতো পাৰস্তম্ভই পাৰ কৰিছে 39 ডিগ্ৰী চেলচিয়াছৰ ঘৰ। গতিকে প্ৰত্যেকেই সাৱধান থাকক। বিনা কাৰণত কোনোৱেই ঘৰৰ পৰা নোলোৱাটো নিজৰ বাবেই ভাল। ইফালে অসহনীয় গৰমৰ বাবে পশ্চিমবংগৰ শিক্ষানুষ্ঠানসমূহো বন্ধ ঘোষণা কৰা হৈছে। এই সপ্তাহটোত স্কুল, কলেজ, বিশ্ববিদ্যালয় বন্ধ ঘোষণা কৰিলে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, আসাম টকছ।